কেওঁক কাৰণেহে মই লাইটলি লৈছোঁ, কেওঁতক বেয়া পাই লাইটলি লোৱা নাই। আৰু কেওঁক যি সাংঘাতিক চৈতান বস্তু, ভগৱানে নকৰক, অৰে দুৰ্ঘটনা নহ'লে কেওঁতক কোনেও একো কৰিব নোৱাৰে। শুনকচোন, তামোল চালি কিবা আনিছে নেকি? তামোল নাই না, নহয় আনিব লাগে, অফিচলৈ আহোঁতে জেপ চেপ খালী কৰি আহিব নালাগে। আনিছোঁ আনিছোঁ আনিছোঁ, দেউতাক কৈ লৈ আহিছোঁ নহয়। ৰ'ব ৰ'ব, এইটো লওক। তামোল চালি মানে আপুনি কিন্তু ভাল বুজিছে দেই। আমাৰ এওঁ আকৌ ৰাতিপুৱা গাখীৰ দিয়া চাহ অকণমান খাব নাপালে চিঞৰ বাখৰ লগাই দিয়ে। লাগে লাগে, মোকো গাখীৰ চাহ অকণমান ৰাতিপুৱাই লাগে, মইতো গুমুৱাত খাই খাই অভ্যাস হৈ গ'ল নহয়। ব'লক নহ'লে আপোনাৰ লগতে যাওঁ, চাহ গাখীৰ চাহ অকণ খাম। তাৰমানে চাহ অকণমান খাইহে যাবা? হ'ব ব'লা ব'লা। পূজা, আজিলৈ হ'ব নেকি? পাপাৰ চাগে বাহিৰত ৰৈ ৰৈ আমনিয়ে লাগিছে। এতিয়াই আমনি লাগিলে নহ'ব নহয়, পাপাইহে মোক জোৰ কৰি লৈ আহিছে। অঁ, তাৰমানে তোমাৰ আহিবলৈ মন নাছিল নেকি? নহয়, কেতিয়াবা ৰেষ্ট ল'বলৈও মন যায় যে। সেইটোও হয়। পূজা, দেউতাই বাৰু তোমাৰ লগত ভালকৈ কথা বতৰা পাতেনে? পাতে, মোৰ লগত নাপাতি কাৰ লগত পাতিব? খালি মোক ভাত পানী খোৱাৰ পিছত পাপাই হাতত ড্ৰিংকছৰ গ্লাচ লৈ মনে মনে বহুত দেৰি বেলকনিত বহি থাকে। তোমাৰ দেউতাই ড্ৰিংকছো কৰে নেকি? মা থাকোঁতে তেনেকৈ কৰা নাছিল, কিন্তু মা ঢুকোৱাৰ পিছত ৰেগুলাৰ কৰে। কেতিয়াবা ভাত পানী নোখোৱাকৈ বেলকনিতেই শুই থাকে। কি, তুমি একো নোখোৱা কিয়? মই কেইবাবাৰো কৈছোঁ, কিন্তু সদায় একেটাই হয়। এইটোতো বৰ বেয়া কথা হৈছে, তেখেতৰ স্বাস্থ্যটো প্ৰভাৱ পৰিব। জানো মেম, কিন্তু মই ক'বহে পাৰোঁ, বৰ বেছিকৈ ক'বলৈও বেয়া লাগে। মই কেইবাদিনো লক্ষ্য কৰিছোঁ, পাপাই ড্ৰিংকছ কৰাৰ পিছত মনে মনে কান্দে, তেতিয়া মোৰ বৰ দুখ লাগে। মনতে হেঁচি ৰখা দুখবোৰ আচলতে সেই সময়ত উলিয়াই দিয়ে। মেম, আপুনি দেউতাক ক'বচোন। মোৰ কথা শুনিব জানো? শুনিব মেম, পাপাই আপোনাক লগ পোৱাৰ পাছৰ পৰা আপোনাৰ কথা প্ৰায় কৈ থাকে। মোৰ কথা কি কয়? নহয়, মানে মোক যে মৰম কৰে। পাপাই হেনো মই আপোনাৰ লগত থাকিলে নিশ্চিন্ত হৈ থাকিব পাৰে। মেম, আপুনি এবাৰ ক'বচোন। হ'ব দিয়া, ক'ম বাৰু। আপুনি ভাড়া ঘৰ বিচাৰি আহিছে নেকি? মইহে, পাহৰিলে নেকি? এ তেৰিকা, মোৰ বুজিছে এটা আজিকালি বৰ বেয়া অভ্যাস হৈছে, কোনোবা মানুহক যদি মই মোৰ চোতালত দেখোঁ নহয়, ভাড়া ঘৰ বিচাৰি আহে বুলি ভাবোঁ। তাৰমানে এই ভাড়াঘৰৰ চিন্তাটো মোৰ হীৰা উপহীৰাই সোমাই গৈছে। সেইকাৰণেতো ইমান ধুনীয়াকৈ ভাড়াঘৰকেইটা ৰাখিব পাৰিছে, পৰিৱেশটো বৰ সুন্দৰ। থেংক ইউ ভেৰি মাছ। এটা কাম নকৰে কিয়, আপুনি এতিয়া যিটো ঘৰত আছে সেই ঘৰটো ভাড়া দি পেলাই ইয়াতে ৰুম এটা লৈ নাথাকে কিয়? মই ধেমালিয়ে কৰিছোঁ। আচলতে কি জানে, ভাড়াঘৰ যিমানেই ভাল নহওক কিয়, যিমানেই ধুনীয়া নহওক কিয়, নিজৰ ঘৰখন সদায় নিজৰ নে কি কয়? ঠিকেই কৈছে আপুনি। অফিচৰ পৰা আহিল
এরা আপনি ছালী পড়াবল আছে? হয়, সেইভাবেই রয়ে আছো। এনেক ইয়ালে আই সময়বিলা ভাল কটাইছে দে, বুঝছে? আজিকালি মাকবুরেও এনেক সময় কটোয়া একটা ভাল রাস্তা উলিয়াই লৈছে। লড়া ছালীক স্কুললে বলে উলিয়াই লে, তারপর এগালমান মাইকী মানুষ লগ হয়ে বিয়নি মেল পাতব, দুই একে আক দোকানে দোকানে ঘুরি ফুড়ব, আক দুই একে দুই নম্বরী হাজবেন্ডর লগত ডেটিংত যাব। মানে এনেক দেখি আছো তো, বিশেষ মূর অফিসর কাশর বরপুখুরীর পাড়ত যখন এল পি স্কুল আছে, ও এনে কথাবিল কারণে বেয়া নাপাব। নাই নাই, বেয়া নাপাও, মোকো একে বুলিয়ে ধর। অবশ্যে কথা পাতবলে লগ এটা থাকা হলে ভাল আছিল। গোটাই নলয় কিয়? মই ধেমালিহে করছো বাইদেউ, কথাবিল মই অকনমান খোলসাক কও। সদায় আপনি এনেক আহে, আপনার মিসেসে আহিব নোখোজে বা নাহে, আপনার মিসেসে কোথাও চাকরি করে নাকি? মোর মিসেস নাই, তেও ঢুকাইছে। ওহো, সরি, আই এম এক্সট্রিমলি সরি, বেয়া নাপাব। সেইভাবে ছালীজনীক আপনি অকলে এড়ি দিবলে টান পায়, ভালেই করেছে। এইখন মহানগরত ভাল মানুষ যান আছে, বেয়া মানুষ সিমানই আছে। বলো, ভিতরতে বই চাহ কাকো। নহয় মানে, জরুরি কাম এটা আছে, তাই উলাই আহিলেই যাম, জানেই তো ব্যবসায় করা মানুষ। হয়, তেতিয়ালে আপনি রক, মই মুনক ফোন এটা করে চাও। কোয়া, কত আছো তুই? আছো আর কোরবাত। আছো আর কোরবাত বলে কলে নহব নয়, কাম তো হলনে নাই? নহল, আজিও নহল। এইয়া, তই তারমানে মানুষজনক লগ নকরিলি? কি মানুষজনক লগ নকরিলি? নয় কি একটা কথা কৈ থাকা মানুষজনক লগ নকরিলি? মানুষজন অফিসত না থাকলে মই কৰ পৰা লগ কৰিম? মই এটা মানুহ এটা বনাই ললেহে হব, মানে কি যে তরকারি সব। হ্যালো হ্যালো, এইয়া দিলে ফোনটা কাটি, মানে কথা পাতি বলে তার ধৈর্যই নাই। এক মিনিট, তই যদি ইয়াতে আছো, মই কাৰ কথা পাতি আছিলো? মোরে লগত, মই মানুহটো ইয়াতে বহি আছো, তুমি তারপরা ফোনত কথা পাতি আছো। এ তেরিকা, মই মনে করা নাই ও, বারো এইবিলাক বাদ দে, কি হল সেইটো ক। হবলে কিটো আছে, অফিসার নাই আহা বোলে, বানপানীর কামত ঘুরি ফুরিছে, ব্রহ্মপুত্রর মাজতে আছে বোলে। সে বুঝছো, দত্তই তোর শেষ ভরসা। তাকে, ভয় লাগিছে এতিয়া, খবর নাহিলে হল আর মোর যি ফুটা কপাল। বানপানীত কাম করে থাকতে এই দত্ত নামের অফিসারজন পানিতে পড়ি মরিল, তো হলে আর। আচ্ছা, ইমান নেগেটিভ কথাবিল চিন্তা করবলে তুই কোরপরা অনুপ্রেরণা পাও? বাবা, এই অকনমান ইতিবাচক কথা চিন্তা কর। অবশ্যই, আজি দুটা ভাল খবরও পাইছো। এটা হয়েছে মানে কেটামান পোস্ট খালি হব বোলে পিয়নজনে কলে। তেতিয়ালে খাতাং, পিয়নে কৈছে তো তেতিয়ালে ফাইনেল, কারণ অফিস এটাত কি হব কি নহব সেইটো পিয়নেহে জানে। আচ্ছা, দ্বিতীয়টো কি? দ্বিতীয়টো মানে গোটেই চাকরিবোৰ দিব পৰা ক্ষমতা বোলে এই দত্তৰ ওচৰতে আছে। সেইকাৰণে তো তেওঁ তোক নিজে মাতিছে। আৰু এটা ভাল খবৰ আছে, অফিসারজনে বোলে কাগজ পত্রবোৰ নিজৰ হাততে ৰাখিছে। তার মানে সাংঘাতিক কিবা এটা নহলে তোর চাকরিটো হব লাগে। সাংঘাতিক কিবা কিবি হবলে নিদিবা আর দে, বি এলার্ট। আর একটা কথা কব নি, সর সুরা একটা ইন্টারভিউ মানে রিটিন এক্সাম টাইপের মাল এটা হয়ে যাব পারে। কি এক্সাম? এই এক্সাম বলে কওতে জাপ মারি উঠিলি যে, সর এক্সাম, জিকে বুর সাই থবি, কিতাব পত্র পড়িবি। আরে ভাই, রেডি হয়ে থাকার আপত্তি কি? হে, মোর মানে এটা পড়া শুনা করাটাই অশান্তি আর। না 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 না, অশান্তি পালে নহব। শুন, বজারত জিকের কিতাব পাই কিনে এনে পড়িবি। আরে ভাই, অকনমান তো কষ্ট করিব লাগিব। ঠিক আছে, তই রহ, মই আহি আছো, তোক মই জিকের বিষয়ে যথেষ্ট জ্ঞান দিম। হ্যাঁ, এটা মানে মোক তেও পড়াব। হে ভগবান, কপি নকরিবি, বেয়া দেখায়। ও, নামসার বলে কোটা মনত পড়েছে, দেউতা সেদিন কৈছে নামসার বোলে বেশ উঠিছিল, বুঝছে? তরুণ গোসাঁয়ে গোয়া নাম বোলে উঠেই, আর ভুজো যেটু রান্ধে নহয়, আমার ইয়ার ফাইভ স্টার হোটেলের রাঁধুনিও পাত্তা নাপায়ও। তেরিকা, বাকি কাম আগবাড়ু মানে মই তার বিয়ার কথা কৈছো। হে, মই তো প্রতি রাতিয়ে নিঃসঙ্গ, সেই কারণে ময়ও ড্রিঙ্কস করব লাগিছিল নেকি? বেয়া নাপাব,
মই হয়তো অধিকারতকৈ বেছিকৈ কথা কৈছো। হলেই নেকি? হৈছে, তাই আহি আছে। মই আসলতে আপোনাক কথা এষাৰ সুধো বুলিহে ওলাই আহিলোঁ। সুধ। কথাষাৰ আপোনাৰ একান্ত ব্যক্তিগত, তথাপি পূজাৰ স্বাৰ্থৰ কাৰণে সোধাটো মই প্ৰয়োজনীয় বুলি ভাবিলোঁ। টিচাৰবিলাকে কথাবিলাকৰ ইন্ট্ৰডাকশ্যনটো বৰ দীঘলীয়া কৰে। আমি ব্যৱসায় কৰা মানুহ যে লাভ লোকচানৰ হিচাপটো লগালগ কৰোঁ। ইয়াত আপোনাৰ ব্যৱসায়ৰ কথা নাই। পূজাই ক'লে আপুনি হেনো ৰাতি ৰাতি ড্ৰিংকছ কৰে? হয়, তেনেকুৱা অভ্যাস এটা আছে। আপোনাৰ পত্নী ঢুকোৱাৰ পিছত এই অভ্যাসটো বদ অভ্যাসলৈ পৰিণত হৈছে। ড্ৰিংকছ বেছিকৈ কৰে, ৰাতি ৰাতি কান্দে, নোখোৱাকৈ শুই থাকে। এইবোৰ কথা পূজাই কেনেকৈ গম পালে? মইতো তাই সদায় শোৱাৰ পিছতে খাওঁ। চাওক, পূজা এতিয়া ডাঙৰ হৈছে, বহুত কথাই বুজিব পৰা হৈছে। আপুনি ভাবে নেকি যে আপুনিহে অকল পূজাৰ কথা চিন্তা কৰে? পূজায়ো সিমানেই আপোনাৰ কথা ভাবে। পূজা ডাঙৰ হ'ল বুলি ক'লে মোৰ ভয় লাগে। আৰু বেছি ডাঙৰ হৈ গ'লে তেতিয়াতো মই অকলশৰীয়া হৈ যাব লাগিব, সেইবাবে মোৰ বৰ চিন্তা হয়। সেইকাৰণেই ড্ৰিংকছ কৰে নেকি? চাওক, মই ড্ৰিংকছ নকৰিলেও এটা কথা জানো, মানুহক ড্ৰিংকছ কৰাৰ কাৰণে বাহানা লাগে। দুখত কৰিব, সুখত কৰিব, টেনশ্যনত কৰিব, ফূৰ্তিত কৰিব। আপুনি প্লিজ ড্ৰিংকছ নকৰিব, ই পূজাৰ জীৱনত প্ৰভাৱ পেলাব। আৰু যদি কালিলৈ ড্ৰিংকছ কৰাৰ বাবে আপোনাৰ কিবা এটা হয়, পূজা বৰ অকলশৰীয়া হৈ পৰিব। বুজিছে মেম, এটা কথা ভাবি বৰ ভাল লাগিছে। মোৰ পাছত মোৰ পূজাক চিন্তা কৰা মই মানুহ এজনী পাইছোঁ। ক'ব নোৱাৰোঁ কিমান চিন্তা কৰোঁ, কিন্তু পূজাৰ প্ৰতি মোৰ এটা বিশেষ মৰম আছে। ড্ৰিংকছটো অলপ কমাব নোৱাৰেনে? চেষ্টা কৰিম, এৰি দিব পাৰিম বুলি মই নকওঁ। জানে, নিশা যিমানেই গভীৰ হৈ আহে মই নিসংগ খুব বেছিকৈ অনুভৱ কৰোঁ। মইতো প্ৰতি ৰাতিয়ে নিসংগ, সেইকাৰণে ময়ো ড্ৰিংকছ কৰিব লাগিছিল নেকি? বেয়া নাপাব, মই হয়তো অধিকাৰতকৈ বেছিকৈ কথা কৈছোঁ। অহ, পূজাই ইমান দেৰি কৰিছে কিয়? মই তাইক মাতি দিছোঁ। এইখিনি সময়ত তুমি বেডৰুমত, এইখিনি সময়ত বেডৰুমত থাকিলে বেয়া দেখায়, মানুহে দেখিলে কি বুলি ভাবিব? হেৰি, মই মোৰ বেডৰুমত আছো, ইয়াত মানুহে ভাবিবলৈ কোন? আৰু কি বুলি ভাবিব মানুহে, মই হোটেলৰ ৰুমত থকা নাই নহয়। তথাপিও দিয়াচোন, হম তুম এক কমৰে মে বন্ধ হো। এ হ'ব, অৰ চাবি। হেৰি, এইপাত দেখিছে নহয়, একেবাৰে মাৰ মাৰি দিম। মই ইয়াত ফটোৱা চিন্তা কৰি থকা নাই আপোনাৰ নিচিনা, মোৰতো আচৰিবলৈ আহিছিলো, কি কথা আছিলে কওক। তুমি একদম নিৰসে, কোনো ৰসেই নাই তোমাৰ। কৈছো নহয়, কি কবলৈ আছে কওক, এই ফটোৱা কথাবোৰ বাদ দিয়ক। কৈছো ৰবা, আচ্ছা মুন কত? অই চাহকাপ খালে, খাই পেলাই ৰুমলৈ গ'ল চাগে। এই নহয় হে, সি তোমাক একো কোৱা নাই? নাই কোৱা, মই সুধিছিলো কিবা ভাল খবৰ আছে নেকি, সি দেখোন একো নাই বুলি ক'লে, মই তাৰপিছতে কোনো সুধিলো আৰু। হৰা বুজিছা, তাৰ যিখিনি কথা মই শুনিছো, কামটো হ'ব লাগে, পাৰ্মানেণ্ট নহ'লেও মোটামুটি কিবা এটা হ'ব লাগে আৰু। অহ, সি দেখোন মুখখন বিকটাইহে দিলে। সৰু ল'ৰা বুজা নাই, খবৰৰ বতাহ কোনফালে বৈছে, সকলো তাৰ ফেভাৰতেই আছে। জানো হ'লেই হয় আৰু পায়,
যদি হয়ে যায় নহয় কটকী মাষ্টৰক কিন্তু মস্ত ডাঙর মাছ এটা কিনি দি থৈ আহিম। হারা হব, এতিয়া বাকিখিনি কামত আগবাঢ়ো। বাকি কাম আৰু কি কাম বাকি আছে? মই এখন সব কৰিলো, পায়ক খোৱালো, আঙুঠি দিলো, দান দক্ষিণা যে দিবলৈ কৈছিলে সেয়াও দিলো, দেউতাই গাঁৱত নামসাৰ উগালে। অ, নামসাৰ বুলি কওঁতে মনত পৰিছে, দেউতাই সেইদিনাখন কৈছে নামসাৰ বোলে বেছ উঠিছিল বুইছে, তৰুণ গোঁসাই গোৱা নাম বোলে উঠেই, আৰু ভোজো যিটো ৰান্ধে নহয় আমাৰ ইয়াৰ ফাইভ ষ্টাৰ হোটেলৰ ৰান্ধনীয় পাত্তা নাপায়ো। তেৰিকা, বাকী কাম আগবাঢ়ো মানে মই তাৰ বিয়াৰ কথা কৈছো হে। অঁ, বিয়াখন অঁ, মই আমাৰ এই মাষ্টৰ নিজে আমাৰ ইয়াতে আছে যে তেওঁক কথাটো কৈছিলোঁ, তেওঁ চাম বুলি কৈছে। হয় নেকি? হ'ব দিয়া, এটা কাম কৰিবা নহ'লে বুইছা, তুমি তাৰ লগত কথা পাতিবা, আই ময়ো থাকিম দিয়া। অঁ ঠিক আছে, মই মোৰটো আছোঁ লওঁ। মই ভাবোঁ ছোৱালীজনী অকণমান শকত হ'লে ভাল হয়, মাৰ নিচিনা। কি মাৰ নিচিনা? মাৰ নিচিনা শকত মোক নালাগে দে, মোক কোচত ধৰি উঠাই লৈ ঘূৰি ফুৰিব নালাগে নহয়। হয় কি কলি, কি কলি, তই মোক শকত বুলি কৈছ হয়নে? ঐ, এইটোক ফিগাৰ বুলি কয় কৈছ নাই? ফিগাৰ এ হ'ব, হাঁহিব নালাগে, হাঁহি দেখুৱাইছে, এনেকুৱা ফিগাৰ মেইনটেইন কৰিবলৈ কিমানে কিমান কষ্ট কৰিব লগা হৈছে। আঠ বাজিল দেখোন, ঘৰৰ মানুহবোৰ কাৰো খা খবৰ নাই যে, ক'ৰবাত গ'ল নেকি? কেতিয়া আহিলি তই? হা, এঘণ্টামানৰ ওপৰত হ'ল, সন্ধিয়া লগাৰ আগতে ঘৰ সোমাইছোঁ। তোৰ লগত অকণমান কথা পাতিবলগীয়া আছে, চব ফাইনেল কৰিব লাগিব তো। ফাইনেল মানে কিহৰ ফাইনেল? মাৰ আহক, আমি মানুহ হ'লোঁ তিনিটা, গতিকে তিনিওটাৰে মত মিলিব লাগিব, সময় একেবাৰে নাই বুইছা নাই, পাছত আলোচনা কৰিলে নহ'ব নহয়। ৰাম, কি হ'ল নোকোৱা কিয়? ঐ, তোক গোটেই মই বিচাৰি ফুৰিছোঁ, ভাত খোৱাৰ আগতে কথাবোৰ ফাইনেল কৰি পেলাব লাগে দেই। হেই, তোমালোকে মানে কিনো ফাইনেল চাইনেল এইবোৰ কৰি আছা, মই কিন্তু একো ধৰিব পৰা নাই দে। এ তেৰিকা, কেছটো হ'লগৈ কি যে তোৰ চাকৰিটো হ'ব বুলি আমি ধৰি ল'লোঁ, এতিয়া তোৰ বিয়াখন পাতিব লাগে, মানে কি ধৰণৰ ছোৱালীটোৰ পচন্দ সেইমতে কবি, তেতিয়াহে আমি ফাইনেল কৰিব পাৰিম। অঁ, তেতিয়া দেখাৰ লগে লগে আমি ফাইনেল কৰি দিম, নহ'লে চা তই চাবি, দেউতাৰে চাব, মই চাম, সেইবিলাক কৰি থাকোঁতে থাকোঁতে বহুত দেৰি হ'বগৈ জান নাই। এই আগতে চাকৰিটোতো হৈ ল'বলৈ দিয়া, তোমালোকে ধৰিহে লৈছা, চাকৰিটো নহ'বওতো পাৰে, ইণ্টাৰভিউ যদি হয়। হ'ব বুইছ, দত্তই কথাবোৰ এনেই নকয় নহয়। অঁ, ইমান মোৰ ভাগ্যৰ দুখ এনেই খণ্ডন কৰাইছো নেকি? মই ভাবোঁ ছোৱালীজনী অকণমান শকত হ'লে ভাল হয়, মাৰ নিচিনা। কি মাৰ নিচিনা? মাৰ নিচিনা শকত মোক নালাগে দে, মোক কোচত ধৰি উঠাই লৈ ঘূৰি ফুৰিব নালাগে নহয়। হয় কি কলি, কি কলি, তই মোক শকত বুলি কৈছ হয়নে? ঐ, এইটোক ফিগাৰ বুলি কয় কৈছ নাই? ফিগাৰ এ হ'ব, হাঁহিব নালাগে, হাঁহি দেখুৱাইছে, এনেকুৱা ফিগাৰ মেইনটেইন কৰিবলৈ কিমানে কিমান কষ্ট কৰিব লগা হৈছে। হ'ব হ'ব, পিছত ছোৱালীয়ে উঠিলে বহিব নোৱাৰিব, বহিলে উঠিব নোৱাৰিব, ইটো কৰিব নোৱাৰে, সিটো কৰিব নোৱাৰে বুলি তোমালোকে মোকেতো ক'বা। তেৰিকা, মই এক্সাম্পলহে দিছোঁ ভাই, শকত ছোৱালী মোকো নালাগে, দুজনী হাতী পুহিব নোৱাৰো নহয়। না মানে কি কথা মই ক'ব খুজিছোঁ কি, গা ধৰা হ'ব লাগিব, খিনমিন হ'লে মাৰৰ খুন্দাত চিলিকি যাব। নাই নাই, শকত নহ'বই, অলপ মঙহ থকা হ'ব লাগিব, কিন্তু লাহি পাহি হ'ব লাগিব, এই ধৰা 36 26 36, এক ডেৰ কম হ'লেও কথা নাই। হয় নেকি? বাপেৰে এতিয়া জোখ লোৱা ফিতাডাল লৈ জুখি জুখি দুনিয়াৰ ছোৱালীৰ মাৰ খাই ফুৰিলে হ'ব। এ হ'ব হ'ব, আপোনাৰ চইজৰ কোনো বেলেঞ্চ নাই, কেতিয়াবা শকত নেখিনেই নে একো ধৰিবই নোৱাৰে। এ পাৰিম দিয়া, মুঠতে একদম তোৰ লগত মিলা, মাৰৰ লগত মিলা, মোৰ লগত নিমিলা, মুঠৰ ওপৰত তহঁত দুটাৰ লগত মিলা ছোৱালী এজনী মই পচন্দ কৰিম, মোৰ পচন্দ সাংঘাতিক, বুজি পাইছনে? সেইটো কিন্তু একদম খাটাং। তেনেহ'লে আলোচনাৰ সফল সমাপ্তি ঘটিল, আজিলৈ বিদায়, পৰৱৰ্তী সময়ত ছেইম চেনেল ছেইম সময়ত লগ পোৱাৰ আশাৰে, এতিয়া ভাত দিয়াগৈ বোলা, বৈদ্য ভোক লাগিছে, দবাব লাগে আৰু ধাবলান দিব লাগে। অমা, দেউতাৰ পচন্দৰ নহ'ব কিন্তু মই কৈ দিলোঁ। এই হ'ব ৰচোন, মই আছো নহয়, তই কেলৈ চিন্তা কৰিছ, মই চব ঠিক কৰি দিম, আহ এতিয়া ভাত খাহি আহ। তাৰমানে মোৰ ডিঙিত লাষ্টত ঢোল এটাহে আৰু বজেন পাইছোঁ আৰু। নাই, ভালকৈ বস্তুটো ঠিক কৰিব লাগিব, আগতে চাকৰিটোতো হৈ লওক। কিনকিনিয়া বৰষুণত
জ্বৰ জ্বৰো পানী তুতি যায় সিজে কৰো হাই হাই আসি বৰো পাই না বিছনাৰ ওপৰত সেল মাছে জপিয়া সর্বজন আমার বচন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক নিহার জ্যাসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।